অঙ্গনবাড়ী কর্মী আৰু সহায়িকাসকলৰ বৰ্তমান যি দায়িত্ব আৰু কৰ্তব্যসমূহ বাঢ়ি গৈছে, এই দায়িত্ব আৰু কৰ্তব্যসমূহ বাঢ়ি যোৱাৰ লগে লগে তেওঁলোকৰ যি মাননী বৃদ্ধি কৰিব লাগে, এই মাননী বৃদ্ধিক লৈ যোৱা বাজেট অধিৱেশনত কোনো ধৰণৰ ভাল এটা পদক্ষেপ দেখা পোৱা নাই। এনে ক্ষেত্ৰত অঙ্গনবাড়ী কৰ্মী আৰু সহায়িকাসকলে তেওঁলোকৰ মাননী বৃদ্ধিৰ লগতে আন বহুতো দাবী উত্থাপন কৰি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য হৈছে। আৰু এই প্ৰতিবাদী কাৰ্যসূচী তেওঁলোকে কি ক'ব বিচাৰিছে আৰু লগতে সমগ্ৰ অসমৰ অংগনবাড়ী কৰ্মী আৰু সহায়িকাসকললৈ কি বাৰ্তা দিব বিচাৰিছে বলক তেওঁলোকে কোৱা কথাখিনি আমি সকলোৱে শুনি লওঁ। কিন্তু তাৰ আগতে আপোনালোকে যদি ইউটিউব চেনেলত পোনপ্ৰথমবাৰৰ বাবে আহিছে তেন্তে অতিকৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকন প্ৰেছ কৰি অলত ক্লিক কৰি দিব। তেন্তে বলক আমি তেওঁলোকে কোৱা কথাখিনি সকলোৱে শুনি। মোৰ নাম বিজয় ডেকা, মই সদৌ অসম অংগনবাড়ী কৰ্মী সহায়িকা সন্থাৰ সাধাৰণ সম্পাদিকা। আজি আমি ওলাই আহিছোঁ, আমি চৰকাৰৰ বিভিন্ন সমস্যাৰ বা দাবীসমূহৰ ওপৰত আমি আলোচনা বিলোচনা কৰি আছিলোঁ। কিছু সফল হৈছোঁ যদিও কিছু সফল হোৱা নাই। আমি এই বাজেট বিধানসভা বাজেট সভাত আমি ভাবিছিলোঁ আমাৰ কৰ্মী সহায়িকাসকলৰ কিবা এটা মাননী বৃদ্ধি কৰিব, কিন্তু মাননীটো বৃদ্ধি কৰাও দেখা নগ'ল। আৰু হিমন্ত বিশ্ব শৰ্মা ছাৰ আগৰ কাৰ্যকালত তেখেত যেতিয়া বিত্তমন্ত্ৰী আছিল 1000 টকা আৰু কৰ্মীসকলে 1000 টকা, সহায়িকাসকলক 500 টকা ঘোষণা কৰিছিল, সেইটো তাত এতিয়া নুই চাইডে কৰিলে, তাত কোনো উত্থাপনে নাই। গতিকে সেইবিলাকে যিয়ে নহওক ইমান কামৰ বোজা আৰু পোষণৰ নামত অতিৰিক্ত বোজা জাপি দিছে। ICTSৰ কাম কৰাৰ উপৰিও বিভিন্ন ধৰণৰ আমাৰ কামৰ বোজা দিছে। আপোনাক মানে সমদলৰ পৰা ধৰি BLO NRCৰ পৰা ধৰি এতিয়া বৰ্তমান আয়ুষ্মান কাৰ্ড বনোৱালৈকে সমদললৈকে আমাৰ অংগনবাড়ী কৰ্মীলাগে চাৰ্ভে কোভিডৰ পৰা কৰি সকলো কামতে আমাক বুজাই দিছে, কিন্তু আমি এই 6,500 টকাত আমি চলিব নোৱাৰা অৱস্থা পৰিছোঁ। আৰু বৰ্তমানৰ আমাৰ যিগৰাকী সমাজ কল্যাণ বিভাগীয় মন্ত্ৰী তেখেতক আমি বহুবাৰ এই সমস্যাৰ বিষয়ে তেখেতৰ লগত আলোচনা বঢ়াৰ কাৰণে আমি তেখেতক যোগাযোগ কৰিছিলোঁ, তেখেতৰ কিন্তু সময়ৰ নাটনি হ'ল। গতিকে আমি অন্তিম সময়ত আমাৰ যিহেতু ঘৰ নচলে, আমি উপান্ত হৈ আমি আন্দোলন কোনোদিনে কৰা নাছিলোঁ। এতিয়া আমি ৰাজপথলৈ ওলাই অহা আমি চিন্তা চৰ্চা কৰিছোঁ। বৰ্তমান কাৰ্যসূচীত আমি যোৱাকালি ডাইৰেক্টৰ অফিচত আমি এই 23 তাৰিখৰ পৰা অনিৰ্দিষ্ট কালৰ কাৰণে আমি কৰ্মবিৰতি আমি কাৰ্যসূচী হাতত লৈছোঁ। আৰু মই ইয়াৰ পৰা অনুৰোধ কৰিছোঁ যাতে সদৌ অসমৰ কৰ্মী সহায়িকাসকলে এই কাৰ্যসূচীত অংশগ্ৰহণ কৰি আমাৰ এই কাৰ্যসূচীটো যাতে সফল ৰূপায়ণ কৰে তাৰ বাবে মই অনুৰোধ ৰাখিলোঁ। হয়, তেতিয়া আমি ৰাজপথলৈ ওলাই আহিম। আমি কাৰো ভয় ভাবুকীয়া কাৰণে আমি ভয় নকৰোঁ, কাৰণ এটা 6,500 টকাত এখন সংসাৰ চলিব পাৰে নেকি? তেখেতসকলৰ চাহ তামোলৰ তেখেতসকলৰ খৰচৰ সেইটো নহয়, এদিনৰ খৰচ। কিন্তু আমি সেইকেইটা পইচাই এতিয়া বজাৰত ইমান বস্তু জুই চাই দাম, কিন্তু তাৰ তুলনাত আমি সেই 6,500 টকা আমি পৰিয়াল পোহপাল দিব লাগে, নিজে পোহ যাব লাগে, ল'ৰা ছোৱালী পঢ়া শুনাত দিব, আমি কেনেকৈ চলাইছোঁ আমি জানো। তেখেতসকলেতো সেইটো চিন্তা চৰ্চা কৰা নাই, আমাৰ কাৰণেতো তেখেতসকলে কোনোদিনে চিন্তা চৰ্চা কৰা নাই। তেখেতসকলে ভাবিব লাগিছিল আৰু তেখেতসকলে আমাৰ কামৰ বোজাটো কমাই দিব লাগে। বিভাগীয় কাম কৰা কৰি ওপৰ অতিৰিক্ত বোজাবিলাক আমাৰ মূৰত জাপি দিছে। আমি ভাবি আছোঁ যদি আমি এতিয়া কৰ্মবিৰতিয়ে বৰ্তমান কাৰ্যসূচী হাতত লৈছোঁ, যদি আমাৰ এই কৰ্মবিৰতিত আমাৰ দাবী চনসমূহ যদি তথা তেখেতসকলে মানি নলয় বা সফল ৰূপায়ণ নকৰে, তেতিয়াহ'লে আমি সদল বলে গোটেই অসমৰ কৰ্মী সহায়কসকল ৰাজপথলৈ ওলাই আহিম। মই সদৌ অসম অংগনবাড়ী কৰ্মী সহায়িকাসকলৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁলোকৰ যোগেদি যে আজি আমাৰ সদৌ অসম তথা আমাৰ অসমৰ অংগনবাড়ী কৰ্মী সহায়িকাসকলৰ কি বিপৰ্যয় হৈছে, কি সমস্যাত ভুগিছে তেওঁলোকৰ দ্বাৰা প্ৰচাৰ হৈ আজি গোটেই অসমে গম পাব, সেয়ে মই তেওঁলোকক কৃতজ্ঞতা জনাই মই কথা কেইটামান আজি ক'বলৈ ওলাইছোঁ। আমি সদৌ অসমে বহুত দিন ধৰি 2018 চনৰ পৰা তেওঁলোকক আমি স্মাৰক পত্ৰ দি আৰু বিভিন্ন ধৰণে তেওঁলোকৰ লগত বহি আলোচনা কৰিছোঁ। সেই সময়ত আমাৰ যেতিয়া আমাৰ সমাজ কল্যাণ বিভাগৰ মন্ত্ৰী আছিলে আমাৰ কমিলাৰাণী ব্ৰহ্ম ডাঙৰীয়া, তেখেতে আমাৰ লগত বহি বহুত কথা আলোচনা বিলোচনা কৰিছিলে, প্ৰতিটো ক্ষেত্ৰতে আমাক সহায় কৰিছিলে। কিন্তু এই তাৰ পাছত যেতিয়া আমাৰ সমাজ কল্যাণ তথা আমাৰ বিত্তমন্ত্ৰী মহোদয়া অজন্তা নেওগ বাইদেউ আহিল, তেখেতে কিন্তু আমাৰ লগত কোনো কথা আলোচনা নকৰাকৈ সকলো কাম কৰি গৈছে, কিন্তু আমাক মাননী বৃদ্ধি তেওঁলোকে এতিয়ালৈকে আমাক একো নহয়। আমি যোৱা বাজেটত চিন্তা কৰিলোঁ যে মাজতে আমি আপোনালোকৰ দ্বাৰা টকছত কিছুমান কথা দিছোঁ, আমি জনাইছিলোঁ আমাৰ দাবীসমূহ, যে আমাৰ দাবীসমূহ পূৰণ যদি কৰে তেওঁলোকে আমাৰ লগত আলোচনা কৰক, কিন্তু তেওঁলোকে সেইটো হৈ নুঠাত আমি আজি কৰ্মবিৰতি
কাৰ্যসূচী আমি হাতত লৈছো অনির্দিষ্ট কালৰ কাৰণে আমি এই কাৰ্যসূচী হাতত লৈছো কিয়নো তেওঁলোকে আমাৰ লগত কোনো এঠাই আলোচনা কৰিলে বাজেটত এটা শব্দ নহ'লে আজি আমাৰ অসমৰ কৰ্মী সহায়িকা তথা মিনি কৰ্মীসকলে 7,500 3,500 4,700 টকা চলিব পাৰে জানো আমি কৰ্মবিৰতিৰ মাজতে আমি বৃহৎভাৱে আমি বিশালভাৱে ধৰ্ণা কাৰ্যসূচী হাতত ল'ম যি যাৰ কাৰণে কিন্তু যদি কিবা এটা হয় অংগনবাদী কৰ্মী সহায়িকা বা মিনি কৰ্মীসকলক তেতিয়া চৰকাৰ জগৰীয়া কিন্তু আমি জগৰীয়া নহয় কাৰণ যদি বিভাগটোৱে নচলে তেতিয়া আমাক জগৰীয়া কৰিব নোৱাৰে কাৰণ আমাৰ পেটত গামোচা মেমি আমি কোনো কাম কৰিব নোৱাৰোঁ গতিকে আমাক এই কাম কৰিবলৈ তেওঁলোকে আমাক বাধ্য কৰাইছে আমি আলোচনাৰ মাজেৰে কাম কৰি যাম বুলি ভাবিছিলোঁ কিন্তু তেওঁলোকে আমাক আলোচনাৰ মাজলৈ আহিবলৈকে এৰি দিয়ে গতিকে তেওঁলোকে যদি আমাৰ কাৰণে চিন্তা নকৰে আমি কিহৰ কাৰণে তেওঁলোকৰ কাৰণে চিন্তা কৰিম সেয়েহে আমি আজি এই কাৰ্যসূচী হাতত লৈছোঁ লগতে মই অসমৰ প্ৰতি প্ৰান্তৰ প্ৰতি প্ৰকল্পৰ প্ৰতি জিলাৰ সমূহ কৰ্মী সহায়িকালৈ মই আৰু মিনি কৰ্মীসকলক অনুৰোধ জনাইছোঁ যাতে আমাৰ এই কাৰ্যসূচী ৰূপায়ণ কৰক সকলো ওলাই আহক ৰাজপথলৈ আৰু আমি যদি ৰাজপথত ওলাই নাহোঁ তেতিয়াহ'লে আমাৰ কোনো কাৰ্যসূচী সফল নহ'ব গতিকে চাওক আপোনালোকে আজি চৰকাৰে কি কৈছে এই গোটবিলাকক বেছি প্ৰশ্ৰয় দিছে তেওঁলোকক বিভিন্ন আঁচনি উলিয়াইছে বিভিন্ন কাম কৰিছে কিন্তু আমাৰ অংগনবাদী কৰ্মী সহায়িকাসকলে ক্ষুদ্ৰ কাম বুলি আমাৰ কাৰণে তেওঁলোকে অকণো চিন্তা কৰা নাই সেয়ে মই আপোনালোকক অনুৰোধ জনাই আজি মই সকলোকে অনুৰোধ জনাইছোঁ যাতে এই আমাৰ কাৰ্যসূচী যাতে সফল হয় আমাৰ অংগনবাদী কৰ্মী সহায়িকালোক সেইটোৱে মই অনুৰোধ জনালোঁ মই আমাৰ সদৌ অসমৰ অংগনবাদী কৰ্মী সহায়িকাসকলক আজি আমি যি ধৰ্ণা কাৰ্যসূচী বা আমাৰ কৰ্মবিৰতি যি কাৰ্যসূচী লোৱা হৈছে সেই কৰ্মবিৰতিত সকলোৱে অংশগ্ৰহণ কৰক আৰু আমি এই কৰ্মবিৰতি আমি সফল ৰূপত ৰূপায়িত কৰিব লাগিব তেতিয়াহে চৰকাৰখনৰ গা লৰিব আৰু আমাৰ অংগনবাদী কৰ্মীসকলে প্ৰকৃততে কি কাম কৰোঁ আমাৰ কামৰ কথা তেওঁলোকে হয়তো ভালকৈ নাজানে সেয়েহে আমাক তেওঁলোকে আমাৰ মাননি বা আমাৰ দৰমহা বৃদ্ধি কৰাৰ ক্ষেত্ৰত গুৰুত্ব নিদিয়ে আমি তেওঁলোকক বুজাই দিব লাগিব যে আমি কোনখিনি কাম কৰি আছোঁ তেওঁলোকক আমি যদি বুজাবলৈ হয় তেনেহ'লে আমি এই কৰ্মবিৰতি সফল ৰূপ দিব লাগিব আজি ডাইৰেক্টৰ অফিচত যিসকল কৰ্মচাৰী বা আমাৰ ডাইৰেক্টৰ ছাৰ আছে তেখেতলোক কাৰ কাৰণে আছে আমাৰ কাৰণে আছে গতিকে তেখেতলোকে আজি আমি যেতিয়া কৰ্মবিৰতিত থাকিম সকলো কৰ্ম যেতিয়া আমি নকৰিম তেতিয়াহে তেওঁলোকে জানিব পাৰিব যে আমি কোনখিনি কাম কৰি আছিলোঁ বা চৰকাৰখনৰো গা লৰিব আৰু এটা কথা মই ক'ম আমাৰ নতুন শিক্ষানীতি যি প্ৰশিক্ষণ চলি আছে সেই প্ৰশিক্ষণ আমাৰ ইতিমধ্যে বন্ধ কৰা হৈছে সদৌ অসমতে আৰু আমাৰ কৰ্মী সহায়িকাসকলক আহ্বান কৰিছোঁ যাতে তেওঁলোকে এই ক্ষেত্ৰত সকলো পিছুৱাই আহে কাৰণ তেওঁলোকে আমাৰ কৰ্মবিৰতি সফল কৰিব লাগিব গতিকে আৰু বিভিন্ন পোষণ পখৰা আদি কৰি বিভিন্ন আমাৰ ট্ৰেইনিং বা অন্যান্য কাৰ্যসূচী আছে এই কাৰ্যসূচীত তেওঁলোকে কেতিয়াও মানে হেৰি কৰিব নালাগে অংশ